কুকি মানুহে এজন ব্যক্তিৰ পিছত দৌৰি আছে দৌৰি আছে দৌৰি আছে ব্যক্তিজন কোন দাদা কবনি হা মই কৈছো শুদ্ধ উত্তৰটো হৈছে বৰ্তমান ভাৰতবৰ্ষৰ 135 কোটি মানুহে যিজন ব্যক্তিৰ পিছত দৌৰি আছে সেইজন ব্যক্তি হৈছে মহামানৱ মহাত্মা গান্ধী কাৰণ প্ৰত্যেকটো টকাতে মহাত্মা গান্ধীৰ ফটোখন আছে আৰু আমি সকলোৱে টকাৰ পিছত দৌৰি আছো ইয়াহু শেষ প্ৰশ্ন বৰ জটিল উত্তৰ বৰ কঠিন প্ৰশ্ন বৰ জটিল উত্তৰ বৰ জটিল শেষ প্ৰশ্ন মই আপোনালোকৰ মাজলৈ আহি আছো শেষ প্ৰশ্ন প্ৰশ্ন বৰ কঠিন উত্তৰ বৰ জটিল আপোনালোকে কওকচোন বৰ্তমান সময়ত অসমীয়া মানুহ কাক বোলে ক'ব মই আগতেই কৈছোঁ প্ৰশ্ন বৰ জটিল উত্তৰ বৰ কঠিন সেয়েহে এই প্ৰশ্নৰ উত্তৰ ময়েই দিব লাগিব বৰ্তমান সময়ত অসমীয়া মানুহ ইয়াকে বোলে যি মানুহে নামঘৰ মন্দিৰত মাহ প্ৰসাদৰ পাত সন্মুখত থাকি পৰচৰ্চা কৰি ভাল পায় তাকেই অসমীয়া মানুহ বোলে যি মানুহে নিজৰ মাটি বাৰী নিজৰ ডেকা পুতেকক মটৰ চাইকেল নিজৰ গাভৰু জীয়েকক মোবাইল হেণ্ডছেট কিনি দিয়ে তাকেই অসমীয়া মানুহ বোলে যি মানুহে নিজৰ খেতি শ্ৰম পৰিশ্ৰম সকলো বিসৰ্জন দি ঘুমটি দোকানৰ সন্মুখত দিনৰ দিনটো কেম্বৰ 29 খেলি কটাই দিয়ে তাকেই অসমীয়া মানুহ বোলে যি মানুহে ওৰে জীৱন নিজৰ ন্যায্য নিজৰ প্ৰাপ্যৰ বাবে অন্যখন ধৰ্মঘট আন্দোলন কৰি জীয়াই আছে তাকেই অসমীয়া মানুহ বোলে ধন্যবাদ অনাগত দিনত অসমত বহুত সমস্যা পাৰ হৈ গ'ল সেয়েহে আহি থকা দিনবিলাক আপোনালোকৰ সুখৰ হওক সেয়েহে শেহতীয়াভাৱে আপোনালোকলৈ জনাইছোঁ মোৰ ৰঙাৰ বিহুৰ ওলগ এই বছৰ যেন 2023-24 বৰ্ষত যেন অসমৰ পৰা সকলো অপায় অমংগল নিঃশেষ হৈ যাওক অপায় অমংগল অসমৰ চোৰাং চিকাৰীৰ বন্দুকৰ নদীত মামৰে ধৰক চোৰাং চিকাৰীৰ বন্দুকৰ নদীত মামৰে ধৰক যাতে বন্দুকৰ গুলি নুফুটা হয় জীৱ জন্তুৰ প্ৰাণ ৰক্ষা পৰে চৰকাৰী দুৰ্নীতিপৰায়ণ ভ্ৰষ্টাচাৰ আমোলা বিষয়াই ৰঙাঘৰৰ ভাত খাওক অসমৰ আকাশত শান্তিৰ কপৌজাক উৰি ফুৰক মাইকী মানুহবিলাক আছেনে বাৰু মতাবিলাক আছে নাই মতাবিলাক আচ্ছা হেৰি নহয় অঁ বাইদেউ আপোনালোকৰ ঘৰত কেতিয়াবা কাজিয়া পেচাল লাগেনে মানুহটোৰ লগত লাগেনে নালাগে হা লাগেনে নালাগে নেলাগে বুলি কোনেও বুকুত হাত দি ক'ব নোৱাৰে কাৰণ অসমীয়াত এটা প্ৰবাদ আছে যে সংসাৰত কাজিয়া পেচাল নাথাকিলে সংসাৰ কৰা যেন নেলাগে অঁ মোৰ মানুহজনীৰ লগতো বিয়াত লাগি থাকে ককা খুন্দা লাগিয়েই থাকে যোৱাবাৰ ক'ভিডৰ সময়ত এই ক'ভিড যে হৈছিলে ক'ভিডৰ সময়ত ৰাতি 10 বজাত মোৰ শ্ৰীমতীৰ লগত লাগিল নহয় ককা খুন্দা কাজিয়া
একদম দৈমত কাপে দলি আইছে ময়ো কিবা কিবি দলি আইছো এটা সিন এটা আছে এইখিনিতে দেখিছেনে এই যে যোৱা বছৰ মৰা কাপটেক সোমাই গৈছে বাপেকে কাপৰ টুকুৰা আৰু একদম এনেকুৱা একদম কাজিয়া লাগিছে দলিয়া দলি ওচৰ মানুহে খিৰিকিবিলাক খুলি খুলি চাইছে সিহঁতৰ ঘৰত কি লাগিছে এইবিলাক ওচৰ চুবুৰীয়াৰ স্বভাৱেই তাৰপৰা এনেকুৱা এটা সময়ত মোক মানে শ্ৰীমতীয়ে মানে এনেকুৱা এটা কিলাকতি মাৰি দিলে নহয় আইঅ' কামিহাঁডাল তেওঁ বিষাই থাকে কিলাকতি মাৰি পেলাই চিধা তেওঁ নিজৰ বিচনাত শুই থাকেগৈ মই বোলো এইবাৰহে খা ভাত আজিতো ৰাতি তেওঁৰ লগত শুব নোৱাৰিম ৰাতি শুলে গোটেই ৰাতিটো মোক কিলাকতি মাৰি থাকিব গতিকে কিলাকতি খাই থকাতকৈ গোটেই ৰাতিটো দৈনিক ৰুমৰ চোফাখনতে বহি কটাই দিয়াই ভাল সেইবুলি মহ ডাঙৰ কামোৰ খাই গোটেই ৰাতিটো বুজিছেনে দৈনিক ৰুমৰ চোফাখনত শুই থাকিলোঁ ৰাতিপুৱা শুই উঠিয়েই মই হাতত এগিলাচ গাখীৰ লৈ শ্ৰীমতী শুই থকা বিচনাখনৰ ওচৰলৈ চুচুপ চামাককৈ আগবাঢ়ি গ'লোঁ আৰু বোলে হেৰা হেৰা সেই উঠাচোন উঠা উঠা এই গাখীৰগিলাচ খোৱাচোন যোৱা হ'লা উঠাচোন চাই গাখীৰগিলাচ খোৱাচোন গাখীৰগিলাচ খোৱা খাই লোৱা আগতে দিগদাৰ নকৰিবা দিগদাৰ নকৰিবা কিলাকতি মাৰি দিম কিলাকতি মাৰি দিম আহা কিলাকতি পিছতো মাৰিবা আগতে গাখীৰগিলাচ খোৱাচোন গাখীৰগিলাচ খাই লোৱাচোন গাখীৰগিলাচ খোৱা মই অনুৰোধ কৰিছোঁ গাখীৰগিলাচ দিগদাৰ নকৰিবা বোলে পিছতে মাৰি দিম মাৰি দিম আহা পিছতো মাৰিবা আগতে আগতে গাখীৰগিলাচ খোৱাচোন গাখীৰগিলাচ খোৱা কি হয় কি হয় কালি যে ৰাতি মোৰ লগত কাজিয়া লাগিছিলা তোমাৰ গাতে যে দুখ এতিয়া ক্ষমা বিচাৰি গাখীৰ গিলাচ খুৱাবলৈ আহিছা হা গাখীৰ গিলাচ খুৱাই তুমি মোক ক্ষমা বিচাৰি আহিছা নাখাওঁ যোৱা বোলো নহয় তোমাক গাখীৰ গিলাচ খুৱাই ক্ষমা বিচাৰি অহা নাই আজি নাগ পঞ্চমী শুনিছা আজি নাগ পঞ্চমী সাপক গাখীৰ খুৱাব লাগে গতিকে তোমাৰ নিচিনা যদি কাণ লাগি থাকোঁতে মই ক'ত সাপ বিচাৰি যাওঁ তুমিয়ে খাই মোক সাপমুক্ত কৰা এয়াই মোৰ শ্ৰীমতী লক্ষ্য কাকুণ্ডা বা যিয়েই নহওক ভাল লাগিছে অভাৱ কৰি এই দেৱদয়ী নগৰৰ পবিত্ৰ ৰঙালী বিহুত ৰবীন বণিক্য শোৱনি সাংস্কৃতিক মঞ্চত আপোনালোকৰ লগত ভাৱৰ আদান প্ৰদান কৰিবলৈ পাই মতৰ আদান প্ৰদান কৰিবলৈ পাই নিজকে সুখী সুখী আৰু গৌৰৱান্বিত অনুভৱ কৰিছোঁ মোৰ শ্ৰদ্ধাৰ ৰাইজ এইবাৰ মই মোৰ চমু পৰিচয় দিব বিচাৰিম চমু পৰিচয়ৰ পিছত আৰু এটা অনুষ্ঠান কৰি মই আপোনালোকক মই মেলানি মাগিম আপনাকে জানে মোর নাম অতুল পাচনি মোর নাম অতুল পাচনি মোর জন্ম হয়েছিল পৃথিবীর বিখ্যাত নদীদ্বীপ মাজুলীত মোর জন্ম হয়েছিল ভর বারিখা জন্ম হয়েছিল ব্রহ্মপুত্রর কুবাল খুঁতে যেটা আমার ঘরের ছালর উপর বয়ে গেছিল তেতিয়া আমার পরিয়াল তো বাস করছিল ওখ মথাউরির উপর আর সেই মথাউরির উপরতেই এগৰাকী সৌভাগ্যবান মাতৃৰ গৰ্ভত মই গৰ্ভস্থ হৈছিলোঁ অতুল পাচনিয়ে বোকা পানীৰ মাজেৰে মই ডাঙৰ দীঘল হৈছিলোঁ সত্ৰৰ সত্ৰীয়া সংস্কৃতিৰ লগত সৰুৰ পৰাই ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ নামঘৰৰ কেঁচা মজিয়ে আছিল মোৰ জীৱনৰ আদিপাঠ মোৰ 4 বছৰ বয়সতেই আমাৰ সত্ৰখন মাজুলীৰ সত্ৰখন ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াই ব্ৰহ্মপুত্ৰৰ বুকুৰ মাজলৈ লৈ গ'ল তেতিয়া আমাৰ সত্ৰখন লৈ আহিলে অসম চৰকাৰে তিতাবৰ প্ৰতিষ্ঠা কৰিলে কিন্তু মোৰ দেউতা যোৰহাট নগৰৰ মাজমজিয়াত মোৰ দেউতাই শিক্ষকতা কৰিছিলে দেউতাই শিক্ষকতা কৰাৰ বাবে ৰাষ্ট্ৰপতি পুৰস্কাৰ পাইছিলে ৰাজ্যিক পুৰস্কাৰ পাইছিলে তেনেকুৱা এজন আদৰ্শ শিক্ষকৰ মই কুলাংগাৰ পুত্ৰ অতুল পাচনি মোক 4 বছৰ বয়সতে আহি মোৰ দেউতাৰ স্কুলত মোক নামটো লগাই দিলে আৰু দেউতা স্কুলত পঢ়াৰ কাৰণে মই বৰ বাঘৰ আগতাল খোৱা আছিলোঁ অঁ তীখৰ আছিলোঁ একেবাৰে তীখৰ কাৰণ হেডমাষ্টৰ ল'ৰা যে কোনে পায় আৰু হেড ছাৰৰ ল'ৰা যে সেইকাৰণে লগৰ ল'ৰাৰ ঘুচিয়াই নাকৰ বাৰণ্ডা উঠাই দিওঁ বাপেকে নাকৰ ফুলৰি ছিঙি দিওঁ লোকৰ বাৰীয়ে বাৰীয়ে আম লেটেকু পনিয়ল চুৰ কৰাত মই উস্তাদ আছিলোঁ মোৰ হাতৰ এম ঠিক আছিলে মোৰ হাতৰ মুঠিত থকা খিলগুটিয়ে কাৰোবাৰ ঘৰৰ দুৱাৰী খিৰিকীত আইনাত পৰি খিৰিকী আইনা ঝন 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 ঝনকৈ ভাগি গৈছিলে আৰু মোৰ ঘৰত সদায় কমপ্লেইন আহিছিলে দেউতাই বেতেৰে মোৰ পিঠিত ভূগোলৰ মে পাকি পেলাইছিলে তাৰপিছত শিক্ষা সাং কৰি এদিন মই ঘৰৰ পৰা নিৰুদ্দেশ হৈ গ'লোঁ ঘৰৰ পৰা নিৰুদ্দেশ ঘৰত চিন্তা হ'ল অতুল কলৈ গ'ল তাক ডকাইতে মাৰি পেলালে নেকি নে সশস্ত্ৰ সংগ্ৰাম আলফালে গুচি গ'ল কিন্তু সকলোৰে চিন্তাৰ উদ্বেগ বন্ধ কৰি
এমাহৰ পিছত গম পালে যে অতুল ঠিক জেগাতে গৈ উপনীত হৈছে। মই ঘৰৰ পৰা পলাই আহিছিলোঁ ভ্ৰাম্যমান থিয়েটাৰলৈ, আৰু সেই ভ্ৰাম্যমান থিয়েটাৰতেই এজনী মিঠা বৰণীয়া উজ্জ্বল চকুৰ অভিনেত্ৰীক লগ পাইছিলে, বিশ্বনাথ চাৰিআলি পাইছিলে। আৰু প্ৰথম দৰ্শনতে কিবা এটা মনটো ভাল লাগি গ'ল, গাটো গুলপীয়া গুলপীয়া লাগি গ'ল, বালিয়া বালিয়া লাগি গ'ল, ছোৱালীজনীক চাই কিবা এটা ইলু ইলু ভাৱ আহি গ'ল, ইলু ইলু মানে ইলুকা বতৰ পাই লাভ ইউ। মই বোলো যিয়ে হয় হ'ব, জাইৰাং থাকলাং মাৰিলেও মাৰিব, কাটিলেও কাটিব, তাই কাই লাভি বুলি কৈ দিয়াই ভাল। সেইবুলি চুচুক চামাক চুচুক চামাক চুচুক চামাকে গৈ পেলাই ক'লোঁ আৰু আই লাভ ইউ। তাইও মিচিককৈ ইয়েছ বুলি কৈ দিলে বাপেকে। মোক আৰু তেতিয়া কোনে পায়, মই আৰু বেছি দীঘলীয়া নকৰিলোঁ। এবছৰৰ পিছতে তাই জহনী জাতিৰ মূৰটো মই ফালিম বুলি প্ৰতিজ্ঞা কৰিলোঁ। কিন্তু মূৰ ফলাৰ আগতেই মোৰ জীৱনলৈ আহিল এক দুৰ্বিষহ ভয়ানক খবৰ, কাৰণ সেই ছোৱালীজনীক মোৰ ঘৰত বিয়া পাতিবলৈ নিদিয়ে। সত্ৰই মোৰ সত্ৰখনে মোক এঘৰীয়া কৰাৰ হুংকাৰ দিলে। ঘৰৰ মানুহে মোক কাৰ্যপুত্ৰ কৰিম বুলি ক'লে। মই চকুৱে ধোৱা কৰ দেখিলোঁ, সৰিয়হ ফুল দেখিলোঁ, এনেকৈ ঘূৰি আছোঁ ঘূৰি আছোঁ। এদিন হঠাতে মোৰ কাণত এটা গান সোমালহি, গানটো আছিল ডক্টৰ ভূপেন হাজৰিকাৰ এটা ৰোমেণ্টিক গীত। সেই গীতটো শুনাৰ পিছত মই প্ৰত্যাহ্বান ল'লোঁ তাইক বিয়া পাতিম বুলি। গীতটো আছিল যুৱতী অনামিকা গোস্বামী আৰু যুৱক প্ৰশান্ত দাসে দুয়ো দুয়ো কেনো বিয়া পাতে, ৰাম বিয়া পাতে। যদি যুৱতী অনামিকা গোস্বামী দাসৰ ল'ৰালৈ যাব পাৰে, দাসৰ ল'ৰাই যদি যুৱতী অনামিকা গোস্বামী পাতিব পাৰে, মই অতুল পাচনীয়ে কিয় বিয়া পাতিব নোৱাৰিম? সমাজৰ এটাই কথা যে মই যিজনী ছোৱালীক বিয়া পাতিবলৈ লৈছিলোঁ সেইজনী ছোৱালী হৈছে কৈৱৰ্ত সম্পদৰ ছোৱালী, আৰু মই হৈছোঁ সত্ৰৰ ভকতৰ ল'ৰা। গতিকে কোনোপধ্যেই বিয়া হ'বলৈ নিদিয়ে। যিজন মহাপুৰুষ জগতগুৰু শংকৰদেৱে এইখন অসমত জাতি বৰ্ণ ধিমিন ধৰ্ম নিৰ্বিশেষে সকলোৱে একগোট কৰি পেলাই বৰ অসম গঢ়াৰ সপোন দেখিছিলে, সেইজন জগতগুৰু আমাৰ মাজৰ পৰা গুচি যোৱাৰ পিছত শিষ্যসকলে আমাৰ সমাজখন ভাঙি ছিঙি চুৰমাৰ কৰি পেলালে। সমাজলৈ প্ৰত্যাহ্বান জনাই মই অনিমা দাসক অনিমা পাচনী কৰিলোঁ, আৰু অনিমা পাচনীৰ আৰু মোৰ ঔৰসত মোৰ দুটাই সন্তানৰ জন্ম হ'ল। মোৰ প্ৰথমা কন্যা সন্তান অনন্যা পাচনী, চিনি পায়নে বা অনন্যাক? অনন্যাই বহুকেইখন ছবিৰ মুখ্য নায়িকাৰ চৰিত্ৰত যোগদান কৰিছিলে। মা তুমি অনন্যা, প্ৰিয়া মিলন, জোনাকবিহীন জীৱন ইত্যাদি বহুকেইখন ছবিৰ নায়িকাৰ চৰিত্ৰত যোগদান কৰিছিলে মোৰ ছোৱালী প্ৰথমা কন্যা সন্তান অনন্যা পাচনী। আৰু মোৰ কনিষ্ঠ সন্তান পুত্ৰ সন্তান, তাৰ নাম নানান পাচনী, ইংৰাজীত ভেৰাইটিছ পাচনী হ'ব, নানান। নানানে শিক্ষা সমাপ্ত কৰি বম্বেলৈ গৈ ডাইৰেকশ্যনৰ কোৰ্চ লৈ অসমলৈ আহিয়েই স্বাধীনভাৱে প্ৰথমখন ধাৰাবাহিক নিৰ্মাণ কৰি লৈছিলে, পৰিচালনা কৰিছিলে, যিখন ধাৰাবাহিকত মই মুখ্য চৰিত্ৰত যোগদান কৰিছিলোঁ। চিৰিয়েলখন হৈছে ফেনখোৱা। ফেনখোৱাত আমাৰ বঙাইগাঁৱৰ দুই এজন অভিনয় শিল্পীয়ে অভিনয়ত ভাগ লৈছে। যোগী, বঙাইগাঁৱৰ ভাল এক্টৰ যোগীয়েও অভিনয় কৰিছিল, আহিছে আজি বিহু চাবলৈ আহিছে যোগী। তাৰপিছতে মোৰ পুত্ৰ নানানে ফেন খোৱাৰ পিছত দামিনী, কাঞ্চন, এনেকৈয়ে ভাঙিনে সপোন, নমামী, জীৱনৰ ৰং, ঘৰ সংসাৰ, আৰু এতিয়া এখন ধাৰাবাহিক পৰিচালনা কৰিছে, অলপতে আপোনালোকে চাবলৈ পাব, আৰু এসপ্তাহ ডেৰ সপ্তাহৰ পিছতে এখন মেগা ধাৰাবাহিক য'ত 500টা খণ্ড সি নিৰ্মাণ কৰি উলিয়াইছে। চিৰিয়েলখন নাম হৈছে ৰাগ বিৰাগ, ৰাগ বিৰাগ আহি আছে আপোনালোকৰ মাজলৈ। এয়াই মোৰ চমু পৰিচয়। সৰু শেষত আপোনালোকক এটা অনুষ্ঠান পৰিৱেশন নকৰিলে এজন মহান শিল্পীৰ ওচৰত মই অকৃতজ্ঞ হৈ ৰ'ম। সেইজন মহান শিল্পী হৈছে অসম গৌৰৱ, ভাৰত বিখ্যাত, বিশ্বতা সৃষ্টিকাৰী যাদু সম্ৰাট এম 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 হুছেইন ডাঙৰীয়া। মই ক্লাছ 6ত পঢ়ি থাকোঁতে
এম হুসেন ডাঙরিয়াই মোক এটা জাদু দেখুৱাইছিলে আৰু শিকাই থৈ গৈছিলে আৰু তেতিয়া মোক কৈছিলে যে অতুল তই যদি কেতিয়াবা ডাঙৰ শিল্পী বা যাদুকৰ হ মই শিকাই দিয়া এই যাদুটো তই অসমৰ বিভিন্ন মঞ্চত দেখুৱাবি আৰু তাত গোট খোৱা সমূহ দৰ্শকক তই যাদুটো শিকাই থৈ আহিবি আজিও এই মুহূৰ্তত মই আপোনালোকক যাদুটো দেখুৱাম আৰু লগে লগে আপোনালোকক শিকাই থৈ যাম কিন্তু মোৰ বিনম্ৰ অনুৰোধ মোৰ পৰা শিকা যাদুটো যেন আপোনালোকেও ক'ৰবাত মেলে মিটিঙে সভায় সমিতিয়ে পৰিৱেশন কৰিব তেতিয়াহে সেই মহান যাদুকৰজনৰ আত্মাই চিৰশান্তি লাভ কৰিব এইখিনিতে আপোনালোকৰ সহযোগ লাগিব আপোনালোকৰ সহযোগেই হ'ব মোৰ যাদু প্ৰদৰ্শনৰ মূল চাবিকাঠি আপোনালোকৰ যাৰ যাৰ হাতত ৰুমাল আছে গামোচা আছে টাৱেল আছে সকলোৱে উলিয়াই লওক মোক মই চাব লাগিব উলিয়াই লওক চাওক কিমান আছে চাওক ডাঙৰ ৰুমাল গামোচা থিয় হৈ থকাবিলাককো কৈছোঁ সেই দাঙিছে অঁ দৰ্শকৰ মাজত দেখা নাই কম দেখিছোঁ দৰ্শকৰ মাজত কম দেখিছোঁ ৰুমাল ক'ত এইফালে উলিয়াইছেনে এইফালে উলিয়াইছেনে থিয় হৈ থকা জেগাবিলাক অঁ উলিয়াওক উলিয়াওক চবেই উলিয়াওক হ'ব এতিয়া আপোনালোকৰ হাতত থকা আপোনালোকৰ হাতত থকা এই ৰুমাল টাৱেল গামোচা যাদুৰ বলৰে যাদুৰ মায়াৰ বলৰে যাদুৰ মায়াৰ বলৰে আপোনালোকৰ হাতত থকা ৰুমালবিলাক উৰি উৰি আহি এই মঞ্চত পৰিবহি আৰু মোৰ হাতত থকা এই যাদুকৰী ৰুমালখন আপোনালোকৰ কোনোবাজন ভাগ্যৱান বা ভাগ্যৱতীৰ হাতত পৰিবগৈ কিন্তু মোৰ বিনম্ৰ অনুৰোধ মোৰ ৰুমালখন যিজনে পায় তেওঁ যেন মোক ঘূৰাই দিয়েহি ৰুমালখন দাম বেছি নহয় সেইকাৰণে মই বিচৰা নাই ৰুমালখনত মোৰ যাদুৰ মন্ত্ৰ কথা আছে মোৰ প্ৰয়োজন হ'ব আৰু আপোনালোকেও আপোনালোকৰ ৰুমাল বুটলিবলৈ মঞ্চলৈ আহিব নালাগে যাদুৰ বলেৰে যাদুৰ মায়াৰ বলেৰে আপোনালোকৰ নিজৰ নিজৰ বহা ঠাইত নিজৰ নিজৰ থিয় হোৱা ঠাইত সকলো ৰুমালবিলাক পুনৰ যাদুৰ বলেৰে ঘূৰাই পাব মই প্ৰমিছ কৰিছোঁ এতিয়া ডাঙক আপুনি নিজে চিচিম ফাক হৈ আছে একে চিচিম ফাক ঠিক আছে ৰেডি মই যেতিয়া ৰেডি 1 2 3 ষ্টাৰ্ট বুলি ক'ম সকলোৱে ৰুমালবিলাক মূৰৰ ওপৰত ঠিক এনেকৈ ঘূৰালে হ'ব এতিয়া নহয় আৰু যেতিয়ালৈকে মই ষ্টপ বুলি নকওঁ তেতিয়ালৈকে ৰুমালবিলাক ঘূৰাই থাকিব আৰু মুখেৰে কোনেও টু শব্দ নকৰিব মুখেৰে কোনেও টু শব্দ নকৰিব মুখেৰে টু শব্দ কৰিলে দাদুৱে কিন্তু কাপ নিদিব দাদা আপুনি মুখেৰে নক'ব হা ঠিক আছে ৰেডি দাদা 1 2 3 ষ্টাৰ্ট সুন্দৰ হওক এক মিনিট মোক এজন মোবাইল থকা বুবুল এবেলা হা তোমাৰ মোবাইল আছে তুমি অডিয়েঞ্চৰ পৰা যেতিয়া এই ৰুমালবিলাক উৰি আহিব তাৰ এটা ভিডিঅ' ৰাখি থৈ তোমালোকৰ কামত দিব নেক্সট ইয়েৰ হা যেতিয়া ৰুমালবিলাক উৰি যাব আৰু মোৰখন ৰুমাল উৰি যাব তুমি এনেকুৱা পজিশ্যনত ৰাখা মোবাইলটো গোটেইখিনি পাই যাবা অঁ ডাঙক এতিয়া ডাঙক ৰেডি 1 2 3 ষ্টাৰ্ট সুন্দৰ হওক এই ৰঙা নীলা হালধীয়া ৰুমালবিলাকৰ দৰেই আপোনালোকৰ ভৱিষ্যত জীৱন ৰঙীন হৈ উঠক সুন্দৰ হওক এই ৰঙা নীলা হালধীয়া ৰুমালবিলাকৰ দৰেই ৰবীন মাণিক্য সোঁৱৰণী সাংস্কৃতিক মঞ্চ আজি গোটেই ৰাতিটো ৰঙীন হৈ উঠক সুন্দৰ হওক এই ৰঙা নীলা হালধীয়া ৰুমালবিলাকৰ দৰেই দেৱদাৰু নগৰ এই অভয়পুৰীৰ এই বিহু সন্মানখন যুগ যুগ ধৰি ৰঙীন হৈ উঠক ৰঙীন হৈ উঠক ৰঙীন হৈ উঠক এই শুভকামনাৰে আজিলৈ বাই বাই টাটা বাই বাই টাটা বাই বাই আমি